শিক্ষামন্ত্ৰী ঘোষণা আনিছে অস্পষ্টতা বিমূৰত ছাত্ৰ-ছাত্ৰী হতাশাগ্ৰস্ত শিক্ষাৰ্থী ফ্ৰাষ্ট্ৰেশ্যন আহিছে বহুত ফ্ৰাষ্ট্ৰেশ্যন ইমান হেণ্ডেল কৰিব নোৱাৰোঁ এইখিনি আমি পঢ়িম নে কি কৰিম বহুত হৈ থাকে ন অলৰেডি ল'ৰা ছোৱালী এংচিয়াছ আৰু ডিপ্ৰেছ তেওঁলোকে পঢ়িব পৰা নাই শিক্ষাৰ্থীক লৈ চিন্তিত অভিভাৱক মূল্যৱান এটা শিক্ষাবৰ্ষ ক্ষতি হোৱাৰ আশংকাত উচ্চতৰ মাধ্যমিকত অধ্যয়নৰত শিক্ষাৰ্থী 15 পৰা 20 জুলাইৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত কৰিব বুলি মুখ্যমন্ত্ৰীয়ে কৰা ঘোষণাৰ পাছতেই বহিৰাজ্য বিশ্ববিদ্যালয়ৰ এন্ট্ৰেন্স পৰীক্ষাৰ বাবে পৰ্যাপ্ত সময় নাপাব শিক্ষাৰ্থীয়ে যদি এবিলাক এনেকুৱা আমাৰ এক্সামবোৰ এন্ট্ৰেন্স এক্সামবোৰ আহি যায় তেতিয়াহ'লে আমি বৰ্ডৰ কাৰণে পঢ়িম না আমি এন্ট্ৰেন্সৰ কাৰণে পঢ়া ষ্টাৰ্ট দিম কাৰণ যদি আমি এক্সামটো প্ৰিপেয়াৰ কৰিবলৈ মাজত এমাহো নাপাওঁ তেনেহ'লে আমি সেনেকুৱা ডাঙৰ ডাঙৰ এক্সামবোৰ কেনেকৈ দিম অসমত অকল ছেবা ষ্টুডেণ্টে যে এক্সাম দিয়ে সেইটো কথা নহয় CBSEও আছে আৰু অসমত মেডিকেলৰ এণ্ট্ৰেন্সৰ ইঞ্জিনিয়াৰিঙৰ ছিট আছে 1000 তাতেচোন অকল CBSE পাব ছেবা ষ্টুডেণ্টে কি অকল জেনেৰেল পঢ়িব সিহঁতেওতো ডক্টৰ লাগে ইঞ্জিনিয়াৰিং লাগে আমাকো লাগে আমি যে 2 বছৰ যে কষ্ট কৰিলোঁ এইখিনি যাব ক'ত তদুপৰি অসমৰ উচ্চতৰ মাধ্যমিক পৰীক্ষা জুলাইত অনুষ্ঠিত হ'লে দিল্লী বিশ্ববিদ্যালয়ৰ স্নাতক শ্ৰেণীত নামভৰ্তিৰ পৰা বঞ্চিত হ'ব অসমৰ শিক্ষাৰ্থী কাৰণ দিল্লী বিশ্ববিদ্যালয়ে CBSEকে ধৰি বিভিন্ন মাধ্যমিক শিক্ষা সংসদে জুলাই মাহৰ ভিতৰত ফলাফল প্ৰকাশ কৰা সম্ভাৱনীয়তাৰ পৰিপ্ৰেক্ষিতত 15 জুলাইৰ পৰা অনলাইন নামভৰ্তিৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ সম্ভাৱনীয়তাই প্ৰকট যে DU দিল্লী ইউনিভাৰ্চিটিৰ নিচিনা এখন ডাঙৰ ইউনিভাৰ্চিটিয়ে মিড জুলাইৰ পৰা নিজৰ এডমিশ্যন ষ্টাৰ্ট কৰিম বুলি ডিক্লেয়াৰ কৰিছে আৰু এখন কলেজ আছে প্ৰেচিডেঞ্চি কলেজ বুলি মোৰ লগৰ এটাৰ তাত আনকি এখন কনফাৰ্মেশ্যন পেজো আহি গৈছে যে 7 তাৰিখে সিহঁতৰ এণ্ট্ৰেন্স হ'ব আগষ্টৰ শিক্ষাৰ্থীৰ ভৱিষ্যতৰ কথা চিন্তা কৰি উদ্বিগ্ন শিক্ষাৰ্থীৰ অভিভাৱকসকলো কিছু সিহঁতে মানে দিন ৰাতি এইটোৱে কৰিছে কি কৰোঁ কি নকৰোঁ হৈ আছে কি পঢ়োঁ কি নপঢ়োঁ হৈ আছে এতিয়া কোনটো ছাবজেক্ট হ'ব কি নহ'ব কি পঢ়িম কি নপঢ়োঁ সেইটোৱে আছে এতিয়া অসম চৰকাৰে যিটো কৈ আছে পৰীক্ষা পাতিম আচলতে মোৰ মতে ইমান ৰিক্সত আমি কেনেকৈ পঠাম ল'ৰা ছোৱালী একেবাৰে সাংঘাতিক ৰিপ্ৰেছিভ হৈছে ল'ৰা ছোৱালী কি পঢ়িম কি নপঢ়িম মাথা একদম বেয়া হৈ গৈছে এটা যদি কৈ দিয়ে আজি যদি কৈ দিয়ে বোলে নহয় আমি 3খন পেপাৰে হ'ব আমাৰ আগষ্ট মাহত হ'ব তেতিয়া ল'ৰা ছোৱালীখিনি প্ৰিপেয়াৰ হ'ব পাৰে এক সুস্থ শৈক্ষিক বাতাবৰণ সৃষ্টি কৰি ছাত্ৰ-ছাত্ৰীৰ পক্ষত এক সুস্থিৰ সিদ্ধান্ত ল'বলৈ ৰাজ্য চৰকাৰৰ লগতে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদক আহ্বান জনাইছে দিল্লীৰ সদৌ অসমীয়া ছাত্ৰ সন্থাই যে তেওঁ এই বিষয়টোত গুৰুত্ব আৰোপ কৰিব তথা ছাত্ৰ-ছাত্ৰীসকলে শিক্ষাবৰ্ষ নষ্ট নোহোৱাকৈ তেওঁলোকে যাতে অগ্ৰণী শিক্ষানুষ্ঠানখনত নামভৰ্তিকৰণ কৰিব পাৰে সেই বিষয়ত গুৰুত্ব প্ৰদান কৰিব বুলি আমি সদৌ অসমীয়া ছাত্ৰ সংস্থা নতুন দিল্লীয়ে আশা প্ৰকাশ কৰিছোঁ অসম চৰকাৰৰ মুখ্যমন্ত্ৰীয়ে দিল্লী ইউনিভাৰ্চিটি বা কেন্দ্ৰীয় চৰকাৰৰ লগত কথা পাতি গোটেই বিষয়টো অসমৰ ছাত্ৰ ছাত্ৰী কোনো কাৰণত বঞ্চিত নহয় তেনেধৰণৰ এটা প্ৰক্ৰিয়াৰে আগবাঢ়ি লৈ যোৱাটো আমি বিচাৰিছোঁ